Hospital Goswami. Rajya COVID Porisiti Grow Digdo Hoi Porisa Mukhyamantri Sarbanand Sonowal. Swasthyamantri Himanta Biswa Sharma Pra Boost Dole Heotia Porisitir. Bioli Dui Bojat Jila Upayukto Sokolor Hotia Boithokot Milito Hobo Mukhyamantri. COVID Porisiti Sonobhat Upayukto Sokolor Hotia Boost Dobo Mukhyamantri. Aro Video Conferenceor Joriyote Teo Itimadhye Ei Sonobhat Porisiti Bujhwar Sambhabona Ase Ajir Dinot. Pranobad Janaisu Je Rajyor COVID Porisiti Grow Digdo Hoi Porisa Mukhyamantri Sarbanand Sonowal. Swasthyamantri Himanta Biswa Sharma Pra Teo Boost Loi হেউতিয়া অসমৰ কোভিড পৰিস্থিতিৰ সন্দৰ্ভত বিয়লি 2 বজা জিলা উপায়ুক্তসকলৰ সৈতে বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী গৰাকী লগতে কোভিড পৰিস্থিতিৰ সন্দৰ্ভত উপায়ুক্তসকলৰ পৰা বুজ ল'ব মুখ্যমন্ত্ৰী সোণোৱালে ফলে ভাৰতত ভয়াৱহভাৱে বাঢ়িছে কৰোনাৰ সংক্ৰমণ ভাৰতত এটা দিনতে নতুনকৈ 4,12,262 জন কৰোনাত আক্ৰান্ত হৈছে প্ৰতিটো দিনতে উদ্বেগজনকভাৱে বৃদ্ধি পাবলৈ ধৰিছে আক্ৰান্তৰ সংখ্যা 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 3,980 জনৰ মৃত্যু হৈছে বৰ্তমান 35,86,398 জন আক্ৰান্ত হৈ আছে চিকিৎসাধীন অফলে রাজ্য দ্রুত গতির করোনা সংক্রমণ বৃদ্ধি পায় আছে বুধবারে রাজ্যখন 4822 গৰাকী করোনা আক্রান্ত হৈছে বুধবারে কামৰূপ মেট্ৰত করোনা আক্রান্ত 1383 গৰাকী বুধবারে 55 গৰাকী করোনা আক্রান্ত হৈছে মৃত্যু রাজ্যত করোনা আক্রান্তৰ হাৰ হৈছে 9.27 শতাংশ পুনৰবাৰ জনাও যে রাজ্য দ্রুত গতির করোনা সংক্রমণ বৃদ্ধি পাবলৈ ধৰিছে বুধবারে রাজ্যখন 4822 জন ইতিমধ্যে আক্রান্ত হৈছে বুধবারে কামৰূপ মেট্ৰত কৰোনা আক্ৰান্ত হৈছে 1383 গৰাকী বুধবারে 55 গৰাকী কৰোনা আক্ৰান্তৰ ইতিমধ্যে মৃত্যু হৈছে ৰাজ্যৰ কৰোনা আক্ৰান্তৰ হাৰ 9.27 শতাংশ হৈছে অফলে কেৰালাত 9 দিনীয়া লকডাউন ঘোষণা হৈছে 8 মেৰ পৰা 16 মেলৈকে বলবৎ হ'ব লকডাউন 8 মেৰ পুৱা 6 বজাৰ পৰা বলবৎ হ'ব লকডাউন মুখ্যমন্ত্রী পিনারাই বিজয়ানে কৰিছে এই ঘোষণা পুনৰবাৰ জনায়েছো যে কেৰালাত 9 দিনীয়া লকডাউন ঘোষণা কৰা হৈছে 8 মেৰ পৰা 16 মেলৈকে বলবৎ হ'ব লকডাউন 8 মেৰ পুৱা 6 বজাৰ পৰা বলবৎ হ'ব লকডাউন মুখ্যমন্ত্রী পিনারাই বিজয়ানে কৰিছে এই ঘোষণা অফলা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী অজিত সিংৰ দেহাৱসান কৰোনা আক্ৰান্ত হৈ প্ৰাক্তন মন্ত্ৰী গৰাকীৰ মৃত্যু 84 বছৰীয়া অজিত সিং ৰাষ্ট্ৰীয় লোক দলৰ অধ্যক্ষ আছিল 22 এপ্ৰিলত কৰোনা আক্ৰান্ত হৈছিল অজিত সিং গুৰুগ্ৰামৰ এখন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল অজিত সিং Bokakhatত মহকুমা শহীদ কমলামিৰি অসামৰিক চিকিৎসালয়ৰ কোভিড কেয়াৰ চেণ্টাৰত কোভিড আক্ৰান্তৰ দুৰৱস্থা ৰোগী শুশ্ৰূষা কৰাৰ আহৰি নাই চিকিৎসক কিম্বা চিকিৎসাকৰ্মীৰ চিকিৎসালয়ৰ মজিয়াৰ তেনেদৰে মৃত্যু যন্ত্ৰণা চটফটাই আছে আক্ৰান্ত আক্ৰান্তগৰাকীৰ নাম হৈছে তুলন গগৈ কাজিৰঙা দগাঁও তুলন গগৈ কেইবাদিনো ধৰি এনেদৰে চিকিৎসাধীন হৈ আছিল বোকাখাটত কিন্তু চিকিৎসক আৰু চিকিৎসাকৰ্মীৰ পৰিচৰ্যাৰ অভাৱত বুধবাৰে নিশা 1:30 মৃত্যুৰ ওচৰত হাৰ মানিলে তুলন গগৈ চিকিৎসাধীন হৈ থকা সতীৰ্থৰ মোবাইলত বন্দী হোৱা এই দৃশ্যই চকু কপালত তুলিছে সচেতন মহলক এইটো অৱস্থা পেচেণ্ট কমজুৰি হৈ পৰি আছে কোনো সাহসী চাবলৈ এজনো নাই অহা আৰু এই মুহূৰ্তত অসম জাতীয় পৰিষদে এখন সংবাদমেল সম্বোধন কৰিছে সভাপতি লুৰিণজ্যোতি গগৈ সাধাৰণ সম্পাদক জগদীশ ভূঞাৰ সংবাদমেল পোনপটীয়া সম্প্ৰচাৰলৈ লৈ গৈছো দলৰ কেন্দ্ৰীয় সমিতিৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তাসকল মই সকলোলৈকে অসম জাতীয় পৰিষদৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ ইয়াৰ উপস্থিত থকা শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকলক মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ কাৰণ আমি যেতিয়াৰ পৰা এই জাতীয় আত্মপ্ৰতিষ্ঠাৰ যিটো ৰাজনৈতিক ধাৰা আমি আৰম্ভ কৰিছিলোঁ সেই সময়ৰ পৰাই প্ৰতি মুহূৰ্তত আমাৰ চিন্তা আমাৰ পৰিকল্পনা আৰু আমি কেনেকৈ অসমৰ জাতীয়তাবাদী ধাৰাটোক আপোচবিহীনভাৱে স্বাভিমানী চিন্তাৰে আগবঢ়াই লৈ যাব খোজোঁ এই সমগ্ৰ কথা বতৰাবোৰ আমাৰ
চৰা সাংবাদিক বন্ধুসকল অসমৰ জনগণৰ মাজলৈ লৈ গৈছিল, কঢ়িয়াই লৈ গৈছিল। আৰু বিশেষত এশ বছৰীয়া পুৰণা এটা ৰাজনৈতিক দল আৰু পৃথিৱীৰ ভিতৰতে আটাইতকৈ ধনবন্ত এটা দলৰ বিৰুদ্ধে এশ দিনৰ আগত জন্মগ্ৰহণ কৰা এটা ৰাজনৈতিক দলৰ যিটো প্ৰত্যাহ্বানপূৰ্ণ যিটো ৰাজনৈতিক যাত্ৰা, এই যাত্ৰাৰ সহযোগী হৈ থকা আমাৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সংবাদ মাধ্যমৰ প্ৰতিগৰাকী কৰ্মকৰ্তাক আমি দলৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ কৃতজ্ঞতা প্ৰথমে জনাইছোঁ। তাৰ লগে লগে এই নিৰ্বাচন আমাৰ কাৰণে আছিল অসমৰ জাতীয় জীৱনৰ জাতীয়তাবাদী ধাৰা প্ৰতিষ্ঠাৰ কাৰণে এটা অগ্নি পৰীক্ষা, কাৰণ বিগত সময়ছোৱাত অসমৰ যিটো জাতীয় সংকট অসমৰ জনগণে দেখা পাইছিল, যি জাতীয় সংকটৰ সন্মুখীন হোৱাৰ পাছত অসমৰ মানুহৰ মাজত নিজৰ ভাষা, নিজৰ সংস্কৃতি, নিজৰ সামাজিক ৰাজনৈতিক ভৱিষ্যত হেৰুৱাৰ যিটো সংকট জনগণৰ মুখলৈ আহিছিল, সেই সময়তে অসমৰ সচেতন জনতাই বা আমি সকলোৱে এটা কথা উপলব্ধি কৰিছিলোঁ যে আমাৰ অসমত চলি থকা যিটো সাম্প্ৰদায়িকতাৰ পৰিৱেশ, ধৰ্মীয় মেৰু বিভাজনৰ যিটো ৰাজনীতি, ইয়াৰ স্থায়ী অৱসান ঘটাবলৈ হ'লে আমি সাম্প্ৰদায়িকতাহীন পৰিৱেশ তৈয়াৰ কৰিব লাগিব, সৃষ্টি কৰিব লাগিব। আৰু সাম্প্ৰদায়িকতাই কেতিয়াও আন এক সাম্প্ৰদায়িক ৰাজনৈতিক শক্তিক কেতিয়াও বাধা দিব নোৱাৰে, সেই মূল মন্ত্ৰটো লৈ তাৰ কাৰণে আমি প্ৰতিষ্ঠা কৰিব লাগিব এটা আপোচবিহীন, স্বাভিমানী, জাতীয়তাবাদী ৰাজনৈতিক ধাৰা। সেই চিন্তাৰে অসম জাতীয় পৰিষদ আমি জন্ম দিছিলোঁ, বা সেই চিন্তাৰে আমি ৰাজনৈতিক যাত্ৰাটো আগবঢ়াই লৈ যাবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ। আপুনি সকলোৱে জানে যে এশটা দিন এটা ৰাজনৈতিক আদৰ্শ, দৰ্শন, এটা ধাৰা প্ৰতিষ্ঠা কৰিবৰ কাৰণে যথেষ্ট নহয়, কাৰণ সমগ্ৰ ৰাজনৈতিক প্ৰক্ৰিয়াটোৰ লগত সাংগঠনিক পৰিকাঠামোৰ বিস্তৃতি কৰা, আদৰ্শ দৰ্শনসমূহ জাতীয় সংকটৰ মূল কথাবোৰ একেবাৰে তৃণমূল পৰ্যায়লৈ সকলো স্তৰৰ মানুহৰ মাজলৈ লৈ যোৱাটো কিমান প্ৰত্যাহ্বানপূৰ্ণ কথা, এই কথাও জানে। এফালে ধন বলৰ ৰাজনীতি আৰু আনফালে অসমৰ জনগণক লৈ সততা নিষ্ঠাৰে মানুহৰ সকলো ধৰণৰ কথা বতৰাক আমি জাতীয় সংকটক লৈ আমি কৰা যিটো ৰাজনীতি, এইটো কিমান প্ৰত্যাহ্বানপূৰ্ণ কথা সকলোৱে জানে। কিন্তু তাৰ মাজতো আমি আশা ৰাখিছিলোঁ অসমৰ জনগণৰ ওপৰত, আমি আশা ৰাখিছিলোঁ এই জাতীয় সংকটৰ সময়ত আমি এটা বাদ দিয়াৰ আমি প্ৰয়াস কৰিছিলোঁ অসমৰ ৰাইজক, আৰু সেই চেষ্টা, সেই চিন্তাৰে আমি এই নিৰ্বাচনত অৱতীৰ্ণ হৈছিলোঁ। কিন্তু আমি দেখা পালোঁ যে আমি যেনেকৈ আমি এই বিষয়সমূহ জনগণৰ মাজলৈ আগবঢ়াই লৈ যাব লাগিছিল, সেই ক্ষেত্ৰত আমি নিশ্চিতভাৱে সফল কাম হ'ব নোৱাৰিলোঁ। কিন্তু আমি এই নিৰ্বাচনত অংশগ্ৰহণ কৰাৰ পাছত যি ফলাফল পালোঁ, এই ফলাফল পোৱাৰ পাছত এটাই কথা কওঁ খুজিছোঁ, অসমৰ জাতীয় জীৱনৰ এই আপোচবিহীন ধাৰা, স্বাভিমানী জাতীয়তাবাদী আদৰ্শৰ প্ৰতি শ্ৰদ্ধাশীল হৈ যিসকল ব্যক্তিয়ে ভোটদান কৰিলে, প্ৰতিগৰাকী জাতীয়তাবাদৰ প্ৰতি আস্থাশীল, জাতীয়তাবাদক বিশ্বাস ৰখা প্ৰতিটো ভোটাৰৰ তেওঁলোকৰ যিটো ভোটদান, তাক আমাৰ মূলধন হিচাপে লৈ, সেইটোক আমাৰ স্বাভিমানৰ প্ৰতীক হিচাপে লৈ আমাৰ জাতীয়তাবাদী আদৰ্শৰ যিটো ৰাজনৈতিক ধাৰা, এইটো আগবাঢ়িব, সেইটোৱে আমাৰ কাৰণে জাতীয় মহাসংগ্ৰামৰ কাৰণে মূল শক্তি আৰু মূল পাথেয় হৈ ৰ'ব, এই কথা মই কামনা কৰিছোঁ, বা সেই কথাক লৈ আমি আগন্তুক দিনত আগবাঢ়িম। গতিকে ইয়াত মাত্ৰ আৰম্ভণিহে, এশদিনীয়া এটা ৰাজনৈতিক দলৰ বহু ত্ৰুটি বিশ্ৰুতি ভুল সেইটো থকাটো স্বাভাৱিক। এই সকলো ধৰণৰ কথা বতৰা ৰাইজে, জনতাই আমাক আঙুলি টুৱাই দিব লাগিব, তেওঁলোকে দেখুৱাই দিব লাগিব, কাৰণ জনগণক লৈ ৰাজনীতি। আমি কোনো বিগত সময়ছোৱাত আৰম্ভণিৰে পৰা আমাৰ দলটোৰ প্ৰতি বিভিন্ন ধৰণৰ অপপ্ৰচাৰ চলি আহিছে, আমাক বিভিন্ন ৰাজনৈতিক দলৰ এজেণ্ট, বিভিন্ন ৰাজনৈতিক দলৰ বি টিম সজাবৰ কাৰণে বিভিন্ন ব্যক্তি, বিভিন্ন ধৰণৰ মানে বিভিন্ন অনুষ্ঠান, এই ক্ষেত্ৰত তেওঁলোকে ষড়যন্ত্ৰ ৰচনা কৰিছিল, প্ৰতিক্ৰিয়াশীল শক্তি যথেষ্ট সক্ৰিয় আছিল, আৰু সেই প্ৰক্ৰিয়া এতিয়াও অব্যাহত আছে। কিন্তু এটা কথা কওঁ খুজিছোঁ যে আমি আৰম্ভণিৰ পৰা, জন্মলগ্নৰ পৰা কৈছিলোঁ, আমি ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আৰু সাম্প্ৰদায়িক ৰাজনৈতিক দলৰ পৰা অসম জাতীয় পৰিষদে সদায় সমদূৰত্ব অক্ষুণ্ণ ৰাখিব। আৰু এইবাৰ এই নিৰ্বাচনত দেখা পোৱা গ'ল যে এটা সাম্প্ৰদায়িক ৰাজনৈতিক শক্তিক বিজেপিক প্ৰতিহত কৰিবৰ কাৰণে কংগ্ৰেছ এটা সাম্প্ৰদায়িক এজেণ্ডাৰ বুকুচাত উঠি যি ৰাজনীতি কৰিলে, সেই ৰাজনীতিয়ে বিজেপিক এবাৰ আসনৰ শাসনৰ গাদীলৈ অহাত বাট প্ৰশস্ত কৰি দিলে। এইবাৰ কংগ্ৰেছেই এই সহযোগ আগবঢ়ালে, কাৰণ আমি প্ৰথমৰ পৰা কৈ আছিলোঁ যে সাম্প্ৰদায়িক ৰাজনৈতিক শক্তি এটাক প্ৰতিহত কৰিবৰ কাৰণে আন এটা ৰাজনৈতিক শক্তিৰ বুকুচাত উঠি কেতিয়াও অসমত কেতিয়াও সাম্প্ৰদায়িক শক্তি
শক্তিক প্রতিহত করব নয়। অসমত যদি ভাল সমাজ লাগে, সুস্থ গণতন্ত্র যদি লাগে, গণতান্ত্রিক প্রমূল্য যদি লাগে, তেতিয়াহলে সাম্প্রদায়িকতার ঊর্ধ্বলৈ গৈ অসমৰ মানুহৰ যিটো স্বাভিমানী শক্তিশালী জাতীয়তাবাদ, এইটো প্রতিষ্ঠা করব লাগিব। আর সেই কারণে আমি সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধর্মাবলম্বী লোকক একত্রিত করে অসমৰ মানুহৰ স্বাভিমানী জাতীয়তাবাদ প্রতিষ্ঠা করবর কারণে চিন্তা চর্চা করে আমি কাম কাজ করে আইছিলো। সেই কারণে আমার স্থিতি আজিও স্পষ্টভাবে কব খুঁজছো, আমি একেলগতে হিন্দু সাম্প্রদায়িকতাবাদ আর মুসলমান সাম্প্রদায়িকতাবাদ দুইটাকে আমি বিরোধিতা করো, আর দুইটার অবসান ঘটাই আমি অসমত সমন্বয়ের সমাজ প্রতিষ্ঠা করবর কারণে বদ্ধপরিকর। আমি অসমত জাতীয়তাবাদৰ ভিত্তিত অসমৰ মানুহৰ সুরক্ষিত ভবিষ্যৎ নিশ্চিত করবর কারণে অসম জাতীয় পরিষদ বদ্ধপরিকর। আর সেই কারণে আমি সমগ্র অসমৰ প্রতিগৰাকী জনতাক আমি শ্রদ্ধা জনাইছো। আর যিসকল ভোটারে আমাক ভোট দিলে, প্রায় 7 লক্ষাধিকতক বেশি ভোটারে জাতীয়তাবাদৰ পক্ষত, আপোষবিহীন স্বাভিমানী জাতীয়তাবাদৰ পক্ষত যিসকলে মতদান করলে, তেওঁলোকৰ প্রতি আমি সশব্দ প্রণিপাত জনাইছো। আর যিসকলে আজিও সেই ধারার প্রতি আজিও কিছু সন্দেহ রাখিছে বা বিগত সময়ত আন আন জাতীয়তাবাদী আঞ্চলিকবাদী শক্তিসমূহৰ কাম কাজ, আপোষকামী চরিত্র, আত্মসমর্পণ দেখার পিছত কিছু সন্দেহ প্রকাশ করে আগবাহি নাহিল, মই ভাবিছো যে নিশ্চিতভাবে এটা সময়ে কব যে অসমৰ কারণে মূল রাজনৈতিক ধারাটো এইটোৱে, যত আমি স্বাভিমানেরে জাতীয়তাবাদী সত্তাটা জিয়াই রাখব খুঁজো। ভাল সমাজ, অসমৰ সমন্বয়ের সমাজ, সাতাম পুরুষে ঐক্য সমন্বয়ের ভেটি যদি সুদৃঢ় করবলগা হয় আর যদি সুস্থ আর শক্তিশালী গণতন্ত্র প্রতিষ্ঠা করবলগা হয়, তেতিয়াহলে জাতীয়তাবাদৰ কোনো বিকল্প নাই। কথা মই ভাবো যে আগন্তুক দিনত অসমৰ প্রতিগৰাকী জনতাই উপলব্ধি করব। আর আমার এই 100 দিনিয়া যেটা পরিক্রমা, রাজনৈতিক পরিক্রমা, ইয়ার পাছত আমি কব খুঁজো যে আগন্তুক দিনত এই ধারা অতি শক্তিশালী রূপত আত্মপ্রকাশ করব। আমি অতি দৃঢ় বিশ্বাসে অসমৰ জনগণক কব খুঁজো যে অসমৰ জনগণৰ কাৰণে কেৱলমাত্র বিকল্প স্বাভিমানী আপোষবিহীন জাতীয়তাবাদী ধারা, কেতিয়াও হিন্দু সাম্প্রদায়িকতাবাদৰ বাদক প্রতিহত করবর কারণে, কেতিয়াও মুসলমান সাম্প্রদায়িকতাবাদৰ পিঠিত উঠি বুকুচাত উঠি কেতিয়াও কোনো প্রতিহত করব নয়। আমাক যিসকলে আমার এই গোটেই কথাটুক, আমার যে ধারাটুক ইয়াক সমালোচনা করেছে, তেওঁলোকে নিজের দুর্বলতা থাকিবৰ কারণে, আর তেওঁলোকে যেহেতু নিজেই আন এটা রাজনৈতিক বিজেপি দলটুক, সাম্প্রদায়িক বিজেপিক বাট মুকলি করলে, সহযোগিতা আগবহালে তেওঁলোকৰ নিজের সাম্প্রদায়িক এজেন্ডা বা সাম্প্রদায়িক মিডিয়া 18 কোন হব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রী, কেতিয়া গঠন হব অসমৰ মন্ত্রিসভা, এবাৰ মন্ত্রিসভাত কোন কোন বিধায়কে পাব স্থান, এই বিষয়ক লৈ এতিয়া উৎসুকতাৰে বাট চাইছে অসমবাসীয়ে। ইয়াৰ মাজতে সংবাদমেল যোগে শীঘ্ৰে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্রীৰ নাম ঘোষণা হব বুলি মন্তব্য কৰে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই। বংগাল সে লোক আপনি জান বচানে কে লিয়ে আসাম মে যা রহে হ্যায়, তো আসামে আপনি পূর্ণ বহমত কি সরকার হবো, বহুত জলদি আপলোক ইয়ে ফেসলা ভি হয়ে যায় কন মুখ্যমন্ত্রী বননে বালা, তো বঙ্গাল সে যে লোক যা রে উনকে লিয়ে কে আপলোক ওহা পে কিস তরহ সে বন্দোবস্ত কর রে আর কে হ্যায় ওহা কা? উনকি পুরি সেবা কি হ্যায়, উনকো শেল্টার দিয়া গিয়া হ্যায়, অফিসিয়ালি শেল্টার দিয়া গিয়া হ্যায়, আর উনকো উনকি ব্যবস্থা কি যা রহী হ্যায়, উনকো প্রোটেকশন দিয়া যা রহা হ্যায়। স্যার কব তক ফেসলা হয়ে যায়গা মুখ্যমন্ত্রী কন বনেগা আসাম কা, কিউকি বহুমত কি সরকার হ্যায়, আব কব জল্দ সে জল্দ যাউঙ্গা তো ইস কাম কো ইনিশিয়েট করুঙ্গা, লেকিন ইয়াহা শান্তি তো রাখিয়ে, ইয়াহা শান্তি তো লাইয়ে। কন বনেগা স্যার? সে ফির মেনে কাহা পার্লামেন্টারি বোর্ড সে চর্চা করনে কে বাদ, অবজারভার আনে কে বাদ তয় হোতা হ্যায়।